Hello everyone, welcome back to my YouTube channel. আৰু আজি আমি গৈ আছো জাগিৰোডত থকা আমাৰ খুৰী আইতাৰ ঘৰলে। এইফালে আমাৰ ডিপটি খুৰী, এইফালে মই আৰু খুৰাই ড্ৰাইভ কৰিছে। আমাৰ গাড়ীখনে লৈ আহিছো। আগফালে খুৰী ছোৱালী আৰু দেতা আৰু এইফালে মা আৰু বায়ে কেমেৰা আৰত আছে। তেন্তে ভিডিওটো চাই থাকক। খুৰী আইতাৰ ঘৰত গৈ পেলাই আমি কি কৰো কি নকৰো। বাখনা ঢালিলা মোৰ তেজে তেজে খিৰে খিৰে বুৱালাপে মৰল কানন্দা মোবাইল আৰু আমি আহি পাই গ'লোহি জাগিৰোডত থকা খুৰী আইতাৰ ঘৰ। আজি ৰাতি ইয়াতে থাকিম। থাকি পেলাই আজি দুপৰীয়া আহি পাইছোঁ যে ভাত খাম। দুপৰীয়াৰ ভাত খাই পেলাই আমি আকৌ ওলাই যাম জাগিৰোডত থকা নিজৰা পাৰ্কলৈ। তালৈ যাম আজি আবেলি। তাৰপিছত চাই থাকিব ব্লগটো লাষ্টলৈকে। এতিয়া আমি ভাত পানী খাই ওলাই দিলোঁ। এতিয়া আমি গৈ আছোঁ নিজৰা পাৰ্কলৈ। দেতা মই আৰু মা স্কুটিত গৈ আছোঁ। এইফালে গাড়ীত খুৰীহঁত আৰু বাহঁত গৈ আছে। আমি ক্ৰছ কৰিলোঁ। তেন্তে আমি এতিয়া নিজৰা পাৰ্কলৈ বুলি ওলাই দিলোঁ। এইটো হৈছে দেওশাল মন্দিৰ। কালি ৰাতিপুৱা আহি আছোঁ। এইটো নেক্সট ব্লগত দিম, চাই থাকিব। মই এতিয়া চিনাকি কৰিলোঁ। এইজনী হৈছে আমাৰ মনু বা আৰু এইজনী হৈছে আমাৰ দেহা বা, এইজনী আমাৰ মৌ, বোলে এইজনী টিকলি চাই থাকে চাব। হঠাতে এটি উন্মাদনা মোৰ হিয়াতে এটি সম্ভাৱনা কথাতে কয় মন বাগৰা উলাহত মই আপোন পাহৰা কত আশা জড়িতে তোমাকে দেখিলে কিনো হয় নজনাকে কাষৰলে আহিলে যাৰ ঘৰুৱা মলয়াই কয় কথা তুমি বিনে মই আধৰুৱা জাগৰুৱা মলয়াই কয় কথা তুমি বিনে মই আধৰুৱা জাগৰুৱা মলয়াই কয় কথা তুমি বিনে মই আধৰুৱা ये देखो
Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through. এতিয়া আছো নিজৰ পাৰ্কতে ধুনীয়াকৈ পৰা গোটেইখন নিজৰ পাৰ্ক দেখালোঁ কিন্তু অৱশ্যে এফালেও আছে বহুতে বেছি ডাঙৰ হয় কিন্তু এতিয়া আমি বহুত ধুনীয়া আচলতে নগাঁৱত আছে নগাঁও জাগিৰোডত বহুত ধুনীয়া এতিয়া আমি খেলিবলৈ আহিছোঁ এতিয়া মই খেলি লওঁ ইমানবোৰ খেলা বস্তু আছে চাওক বাছ চব বিউটি পাৰ্লাৰ টেম্পলিং চ' মই খেলি লওঁ তাৰপিছত অকণ ভিডিঅ' কৰিম আমাৰ দেউতা হাই হাই আজি আমি আহিছোঁ ন পূৰা এনজয় ফুল এনজয় তেজপুৰৰ পৰা আহিছোঁ এইখন চাব লাগে ইফালে আমাৰ চব একদম পূৰা খেলাত ব্যস্ত কেনেকুৱা লাগিছে বহুত ধুনীয়া লাগিছে বহুত ধুনীয়া ইয়াত ভাল লাগিছে যোৱাকালি আপোনাৰ মকৰ সংক্ৰান্তি গ'ল তাৰপিছত আজি 1 মাঘ আজি আমি নগাঁৱৰ কলাহবীত থকা মোৰ খুৰা আৰু খুৰী ঘৰলৈ আহিলোঁ আহি আমি তাতে ভাত পানী খালোঁ দুপৰীয়া ভাত পানী খাই এয়া আমি আকৌ জাগিৰোডৰ নিজৰ পাৰ্কলৈ আহিলোঁ ইয়াতে বহুত মানুহ পিকনিক প্লেচ পিকনিক খাই আছে গতিকে আপোনালোককো আমি ইয়ালৈ আহিবৰ কাৰণে এপাক চাবৰ কাৰণে এপাক এই আমোদ উপভোগ কৰিবৰ কাৰণে আমি আপোনালোকক ইয়ালৈ আহিবৰ কাৰণে ক'লোঁ আৰু লগতে আমাৰ খুৰাৰ ছোৱালী আৰু মোৰ ছোৱালী মোৰ ভতিজী ছোৱালী তেজপুৰৰ দিবাকৰৰ ছোৱালী পৰিয়াল এয়া আমি গোটেই দুয়োটা পৰিয়াল আহিছিলোঁ তেজপুৰৰ পৰা আমাৰ জাগিৰোডলৈ বুলি আহি ইয়াতে ভালেখিনি আনন্দ লাভ কৰিলোঁ ভাল লাগিল অসমবাসীক এই সুযোগতে আকৌ এবাৰ ভোগালী বিহু আৰু নতুন বৰ্ষৰ শুভেচ্ছা জনালোঁ ধন্যবাদ বহুত বেছি আপোনালোকে আহিব দেউতাই কৈছে আপোনালোকে আহিব বহুত ধুনীয়া হয় একদম আহিব বাই বাই টাটা নিজৰ পাৰ্ক বাই বাই টাটা নিজৰ পাৰ্ক বাই বাই আৰু এতিয়া আমি বাহঁতৰ ঘৰৰ ওচৰতে পৰম্পৰা মাঘ উৰুকাৰ দিনা এনেকৈ চবেই ভোজ খাই আমিও আহিছোঁ এইফালে জুই ধৰি আছে ভাত খুৱাইছে খাই আছে ভাত খাবৰ কাৰণে একো নেদেখি মই বেক কেমেৰা কৰি দেখাই আছোঁ আৰু এইফালে খানা চানা ৰেডি হৈছে এয়া সকলো আজি তিৱা জনগোষ্ঠীৰ লোকে মিলিজুলি এসাঁজ খাব খুবেই ভাল লাগিলে আমি দেখিবলৈ পালোঁ এয়া দেউতাও গান গালে ময়ো নাচিলোঁ খুব আনন্দ কৰিলোঁ আজি সকলোকে এনেকৈ মিলিজুলি খোৱা দেখি খুবেই বেছি ভাল লাগিছে এয়া চাওক গোটেই ৰাইজখিনি বহি লৈছে খাবলৈ খাই কেনেকুৱা লাগিছে মুৰ্গী মাংস খাই আছে ভাল লাগিছে আৰু মাছ ডাঙৰ মাছ ৰৌ মাছ হয় আৰু ইফালে গাহৰি মাংস খাই আছে একেলগে আমি সমাজত মিলি জুলি একেলগে খাই আছো হয় ইয়াত আমাৰ কোনো ভেদভাৱ নাই আমি সকলোৱে একেলগে মিলি জুলি খাই আছো চাওক এই উলুবাৰী গাঁৱৰ ভোগালী বিহু আয়োজন